নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিব জেনেলটো লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি বছৰৰ প্ৰথম চন্দ্ৰগ্ৰহণ এই চন্দ্ৰগ্ৰহণৰ ফলত পাঁচ আশীৰ কপাল ফুলিবলৈ গৈ আছে তেওঁলোকে সকলো ক্ষেত্ৰতে সফলতা অৰ্জন কৰিব পাৰিব আৰু তেওঁলোকৰ ভাগ্য উদয় হৈ পৰিব যি কাম তেওঁলোকে আৰম্ভ কৰিব বিচাৰে তেনে কাম আৰম্ভ কৰিব পাৰিব আৰু যি ক্ষেত্ৰত তেওঁলোকে হাত দিব সেই ক্ষেত্ৰতে তেওঁলোকে সফলতা অৰ্জন কৰিব পাৰিব শিক্ষাৰ ক্ষেত্ৰতেই হওক বা কৰ্মক্ষেত্ৰতেই হওক নিবনুৱা সমস্যাই হওক বা আপোনালোকৰ ৰাজনৈতিক ক্ষেত্ৰতেই হওক সকলো ক্ষেত্ৰতে তেওঁলোকৰ শুভ প্ৰভাৱ দেখিবলৈ পোৱা যাব আহক তেনেহ'লে আমি এই পাঁচৰাশিৰ বিষয়ে সম্পূৰ্ণভাৱে জানি লওঁ ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশীলৈ মেঘৰাশী জাতক জাতিকাসকলৰ চন্দ্ৰৰ নক্ষত্ৰৰ পৰিৱৰ্তনৰ ফলত এই ৰাখি জাতক জাতিকাসকলৰ ওপৰত উপকাৰিতাৰ প্ৰভাৱ পৰিব চন্দ্ৰৰ প্ৰভাৱৰ কাৰণে কাম আপোনালোকৰ বৃদ্ধি পাব পাৰে ইয়াৰ ফলত আপোনালোকে ভাল ফল লাভ কৰিবলৈ সক্ষম হ'ব পঁচিছ মাৰ্চৰ পিছত জাতক জাতিকাসকলৰ উপাৰ্জন বৃদ্ধি পাব আৰু এওঁলোকৰ জীৱনত উপকাৰিতা আহি পৰিব সকলো কামতে তেওঁলোকে পদোন্নতি লাভ কৰিব পাৰিব উন্নতিৰ প্ৰবল যুগ নামি আহিব আপোনালোকৰ ভাগ্যৰ এই সময়ত আপোনালোকক বহু ধৰণে সহায় কৰিব আৰু বেলেগৰ ভাগ্যৰ সহায়ো আপোনালোকে পাবলৈ সক্ষম হ'ব প্ৰেমৰ অপেক্ষাত ৰৈ থকা লোকসকলে নিজৰ জীৱনসংগী লাভ কৰিব পাৰিব দাম্পত্য জীৱনত আপোনালোকৰ সুখময় পৰিৱেশ বিৰাজ হ'ব আৰু বন্ধুবৰ্গ বা কোনো আত্মীয়ৰ লগত থাকোঁতেও আপোনালোকৰ সুখ শান্তিৰ মাজেৰে পাৰ হোৱা দেখিবলৈ পাব ৰাজনৈতিক ক্ষেত্ৰত কিন্তু অলপ সাৱধানেৰে আপোনালোকে চলিবলৈ চেষ্টা কৰিব লাগিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত মংগলময় দেখিবলৈ পোৱা যায় নতুনকৈ ঘৰত মূল্যবান সম্পদ কয় কৰিব বিচাৰিলেও আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি অকণমান লক্ষ্য ৰাখিবলৈ আপোনালোকে চেষ্টা কৰিব বিয়া বাৰু কথা আলোচনা কৰিব বিচাৰিলে কৰিব পাৰিব বা আগভাগ ল'ব বিচাৰিলেও আপোনালোকে সুন্দৰভাৱে ল'ব পাৰিব ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশীলৈ বিষৰাশী জাতক জাতিকাসকলৰ চন্দ্ৰগ্ৰহণৰ ফলত বিষৰাশীৰ ওপৰত মধ্যম প্ৰভাৱ পৰিব ইয়াৰ ফলত আপোনালোকৰ ওপৰত ভাল বেয়া দুয়োটাই প্ৰভাৱ পৰিব পাৰে কৰ্মক্ষেত্ৰত আপোনালোকে যোগদান কৰি আনন্দিত অনুভৱ কৰিব পাৰিব কিন্তু দৈনন্দিন কৰ্মক্ষেত্ৰত আপোনালোকৰ সমস্যা বৃদ্ধি পাব পাৰে বিতৰ্কিত ক্ষেত্ৰত আপোনালোকে নোযোৱাত মংগলময় কাৰোবাৰ কণ্ডলৰ মাজত সোমাই পৰিলে আপোনালোকৰ নিজৰে ক্ষতিসাধন হৈ পৰিব পাৰে চাকৰিয়ালসকলৰ পদোন্নতি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় পৰিয়ালৰ ক্ষেত্ৰত আপোনালোকৰ বিবাদ সৃষ্টি হ'ব ককাই ভাই বা ভাই ভনীৰ মাজত সৰু সুৰা কথাটো যাতে তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া নহয় তাৰ প্ৰতি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব টকা পইচাৰ ক্ষেত্ৰতো অলপ সাৱধান হ'ব লাগিব লেনদেনৰ ক্ষেত্ৰত কিছু আপোনালোকে অসুবিধা পাব পাৰে বেলেগক টকা পইচা ধাৰলৈ দিয়াৰ ক্ষেত্ৰতো আপোনালোকে সাৱধানতা নিশ্চয় অৱলম্বন কৰি চলিব লাগিব পিতৃ মাতৃ স্বাস্থ্য গতানুগতিক হিচাপে পাৰ হ'ব যদিও নিজৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ আপোনালোকে লক্ষ্য ৰাখিব ইয়াৰ পিছত আহিছোঁ আমি সিংহৰাশিলৈ সিংহৰাশি জাতক জাতিকাসকলৰ এই গ্ৰহণৰ ফলত আপোনালোকৰ ওপৰত ভাল শক্তিৰ প্ৰভাৱ পৰিব আৰু আপোনাৰ ঘৰৰ ওপৰতো ভাল শক্তিৰ প্ৰভাৱ পৰিব জীৱনত পৰিৱৰ্তন আহিব আৰু সকলো ক্ষেত্ৰতে আপোনালোকে সফলতা লাভ কৰিব পাৰিব পুৰণা সমস্যা আপোনালোকৰ সমাধান হৈ পৰিব সকলো কামতে আপোনালোকে মনোযোগ দিব পাৰিব আৰু সকলো কামতে আপোনালোকৰ আগ্ৰহ ভাৱটো বৃদ্ধি পাবলৈ ধৰিব যাৰ ফলত কৰ্মক্ষেত্ৰত আপোনালোকৰ মান সন্মান বৃদ্ধি পাবলৈ ধৰিব বন্ধুবৰ্গৰ লগত থাকোঁতেও আপোনালোক মান যোগ বৃদ্ধি পাব সামাজিক ক্ষেত্ৰত আপোনালোকে সুনাম বুটলিবলৈ সক্ষম হ'ব ৰাজনৈতিক ক্ষেত্ৰত গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ প্ৰচুৰ পৰিমাণে অৰ্থ লাভৰ যুগ দেখিবলৈ পোৱা যায় ভাই ভনী বা ককাই ভাইৰ মাজত সু সম্বন্ধ আপোনালোকৰ স্থাপন হৈ পৰিব ভ্ৰমণ কৰিব বিচাৰিলে আপোনালোকে ভ্ৰমণ কৰিব পাৰিব স্বাস্থ্য আগতকৈ উন্নত হৈ পৰিব আৰু ঘৰৰ মানুহৰ স্বাস্থ্যও আগতকৈ উন্নত হৈ পৰা দেখিবলৈ পাব চাকৰিয়ালসকলৰ পদোন্নতিৰ যুগ দেখিবলৈ পাব ৰৈ থকা কাম আপোনালোকৰ হৈ উঠিব বা পাবলগীয়া ধনো আপোনালোকে পাবলৈ সক্ষম হ'ব মামলা মোকদ্যমৰ লগত জড়িত হৈ থকা লোকসকলে জ্বৰ মুখ দেখিবলৈ পাব ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ কন্যা ৰাশি জাতক জাতিকাসকলৰ ভাগ্য আপোনাৰ লগতেই থাকিব সুখ শান্তি আপোনালোকৰ বৃদ্ধি পাব আৰু ঘৰত সমৃদ্ধি বৃদ্ধি পাবলৈ ধৰিব আপোনালোকে খোৱা বোৱাৰ ক্ষেত্ৰত কিছুমান চকু ৰাখিব লাগিব নহ'লে স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে কৰ্মক্ষেত্ৰত আপোনালোকে বহু বেছি সফলতা অৰ্জন কৰিব পাৰিব আনক সহায় কৰি আনন্দিত অনুভৱ কৰিব আৰু বন্ধুবৰ্গৰ পৰা আপোনালোকে বহু ধৰণৰ সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব সন্তানৰ কৰ্মক্ষেত্ৰত আপোনালোকৰ উন্নত যুগ দেখিবলৈ পোৱা যায় আৰু সন্তানৰ কৰ্মত আপোনালোক আনন্দিত হৈ পৰিব প্ৰেমৰ অপেক্ষাত ৰৈ থকা লোকসকলৰ প্ৰেমৰ প্ৰবল যুগ দেখিবলৈ পোৱা যায় আৰু প্ৰেমত এনেও আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায় বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে চাব পাৰিব প্ৰেম বিবাহৰো প্ৰবল যুগ নামি আছে কাৰ্যকৰী পৰিকল্পনা আপোনালোকৰ সিদ্ধি হ'ব আৰু সেই পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত ঘৰৰ মানুহ বা কোনো গুৰুস্থানীয় গুৰুস্থানীয় ব্যক্তিয়ে আপোনালোকক সহায় সহযোগিতা কৰিব ঘৰুৱা পৰিৱেশ আগতকৈ আপোনালোকৰ উন্নত হৈ পৰিব ভাগ্যই আপোনাক বহুত ধৰণে বহু ক্ষেত্ৰত সহায় সহযোগিতা কৰা আপোনালোকে দেখিবলৈ পাব ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ ধনুৰাশি জাতক জাতিকাসকলৰ মংগল পঞ্চম গ্ৰহত থকাৰ কাৰণে আপোনালোকৰ বহু সুখ হ'ব সকলো সমস্যাৰ পৰা আপোনালোকে মুক্তি লাভ কৰিব পাৰিব নতুন কাম আপোনালোকে হাতত ল'ব বিচাৰিলে ল'ব পাৰিব বা নতুন সিদ্ধান্ত আপোনালোকে ঘৰত ল'ব বিচাৰিলেও সুন্দৰভাৱে ল'ব পাৰিব প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ প্ৰবল যুগ দেখিবলৈ পোৱা যায় ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো আপোনালোকৰ শুভ ফল লৈ আহিব ব্যৱসায়ত অকণমান কষ্ট কৰিলেই অধিক পৰিমাণে অৰ্থ উপাৰ্জন কৰিব আপোনালোকে পাৰিব ঘৰত অৰ্থ জমাও আপোনালোকে কৰিব পাৰিব প্ৰেমত গতানুগতিক হিচাপে পাৰ হ'ব ৰাজনৈতিক ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব মাটি বাৰীক লৈ আপোনালোকৰ সুখ অনুভৱ কৰা দেখিবলৈ পাব বা পৈতৃক সম্পত্তি লাভৰ প্ৰবল যুগ নামি আহিব ঘৰুৱা পৰিৱেশ গতানুগতিক হিচাপে পাৰ হ'ব মনৰ দৃঢ়তাৰ ভাৱটো বৃদ্ধি পাব সত্ৰৰ পৰাক্ৰম হ্ৰাস পাবলৈ ধৰিব ঠিকা ঢুকলি কৰা লোকসকলৰ নতুন কামৰ খবৰ আহিব বা নতুন যুগ আপোনালোকৰ আহিব পাৰে ইয়াৰ পিছত আহিছোঁ আমি মকৰৰাশিলৈ মকৰৰাশি জাতক জাতিকাসকলে বিবাহৰ কাৰণে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব বা ঘৰত বিবাহৰ কথা আলোচনা কৰি চাব পাৰে ঘৰুৱা পৰিৱেশ আপোনালোকৰ শান্তি হ'ব আৰু আনন্দময় হ'ব ঘৰত আহিব আপোনালোকৰ সুখ শান্তি সকলো ফালৰ পৰা আপোনালোকৰ কৰ্মত সফলতা নামি আহিব নিবনুৱাসকলৰ কাৰণেও কৰ্মৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পাব ওচৰ চুবুৰীয়াৰ লগত যাতে সৰু সুৰা কথা তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব ভ্ৰমণৰ ফলত আপোনালোকৰ মন আনন্দিত হৈ পৰিব আৰু মনত চলি থকা বহু চাপ আপোনালোকৰ দূৰ হৈ পৰিব ধৰ্মীয় ক্ষেত্ৰত সংগসুখ লাভ কৰিবলৈ সক্ষম হ'ব প্ৰেমত শুভ দেখিবলৈ পোৱা যায় ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে মধ্যম হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আপোনালোকৰ উন্নতিৰ প্ৰবল যুগ দেখিবলৈ পোৱা যাব দাম্পত্যৰ ক্ষেত্ৰত আনন্দ হ'ব যাৰ ফলত আপোনালোকৰ ঘৰত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব মামলা মোকদমাৰ ক্ষেত্ৰত আপোনালোকে জয় হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব স্বাস্থ্য আগতকৈ আপোনালোকৰ উন্নত হৈ পৰিব লগতে ঘৰৰ মানুহৰ স্বাস্থ্যও আগতকৈ উন্নত হৈ পৰা আপোনালোকে দেখিবলৈ পাব ইয়াৰ পিছত আহিছোঁ আমি মীনৰাশিলৈ মীনৰাশি জাতক জাতিকাসকলৰ মংগলৰ অৱস্থানৰ ফলত ভ্ৰমণত বহু শুভল আপোনালোকে লাভ কৰিব পাৰিব সময়মতে কাম আপোনালোকৰ হৈ উঠিব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো আপোনালোকৰ ভালেই দেখিবলৈ পোৱা যায় জীৱনত আপোনালোকৰ শান্তি বৃদ্ধি পাবলৈ ধৰিব মন আৰু স্বাস্থ্য আপোনালোকৰ ভাল হৈ থকা দেখিবলৈ পাব ঘৰুৱা পৰিৱেশ আগতকৈ আপোনালোকৰ উন্নত হৈ পৰিব আপোনালোকৰ স্বাস্থ্যও আগতকৈ উন্নত হৈ পৰা দেখিবলৈ পোৱা যাব ঘৰত অতিথি আলহীৰ আগমনৰ ফলত ঘৰত এক সুন্দৰ পৰিৱেশ আপোনালোকৰ বিৰাজ হ'ব ঘৰত বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে আপোনালোকে চাব পাৰিব বা ঘৰত যদি কোনোবা উপযুক্ত মানুহ আছে তেনেহ'লে তেওঁলোকৰ কাৰণে বিবাহৰ প্ৰস্তাৱ ঘৰলৈ আহিব পাৰে নিবনুৱাসকলৰ কাৰণে কৰ্মৰ সন্ধান লাভ কৰিব পাৰিব পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি অকণমান পাৰে যদি আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰিব ভ্ৰমণ কৰিব বিচাৰিলে আপোনালোকে নিঃসন্দেহে ভ্ৰমণ কৰিব পাৰিব আৰু মামলা মকৈদমাৰ ক্ষেত্ৰতো জয়ৰ মুখ দেখিবলৈ পাব পাবলগীয়া ধন লাভ কৰিব পাৰিব আৰু ঘৰত যদি কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে কৰিব পাৰিব ঘৰত যদি কিবা বস্তু আপোনালোকে ক্ৰয় কৰিব বিচাৰে বা মূল্যৱান সম্পদ ল'ব বিচাৰে তেনেহ'লেও আপোনালোকৰ কাৰণে মংগলময় হ'ব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ